video ni tangga lah. Yeay, gudu eh, besi gudu. Gudu. Gudu saya se. Hello friends, Umatara's kitchen loy moy hokoluke swagotam janaisu. Aji moy apalokor karone kono recipe loy ho nai. Aji moy eta phol kheloisu, phol video boli kobo pari desu. Tena hole bolo phulom nokor koy ami video to arambho koru. Eti ami jai asu. বেলেগ এতে অলপ কাম আছিল সেই কামখিনি হৈ গ'ল এতিয়া আমি যাই আছো টাউনত টাউন টাউন বুলি তো কৈ আছো পিছত গম পাইছেনে আমি কোন টাউনত যাই আছো কৈ আছো আমি যাই আছো কক্রাজার টাউনত অলপ কাম আছে সেই কাৰণে যাই আছো এতিয়া আমি টাউনত গৈ আছো Lockdown or carne or patol, gari motor milak, or a manu vesinai, manu patol. Town ahi palue, tokan milako, kulai nai, lockdown or carone. Bus if they are come, I come to the hoyole holaro. It takes kiba animals, are you so long? কি লম্বাৰু হে কটে আছে দেখোন আমো আছে আপেল আছে নাশপতিও আছে আঙ্গুৰো আছে ৱা মমি আজি ঠিকছে কৰিছো আৰু দাম কৰাৰ নাৱাৰ পিছত আৰেকটা খুজে নেকি আপেল লৈ আছো আপেল আমি কৰিলে 125 আপেল আপেল এটা স্টেশন এতিয়া বহুত বেগেরে মই যাই আছো দোকানত কিবা এটা বস্তু আনিবলৈ আমার কাম হৈ গল এতিয়া আমি ঘৰত যাই আছো মানে স্কুটিখন অসলে যাম তাৰ পিছতে ঘৰত যাব পাৰিম নহলে আৰু কেনেকে যাব পাৰিম নহয় জানো গতিকে এতিয়া আমি স্কুটিখনৰ ওচৰলৈ যাই আছো উফ টাউনত আহি বৰ গৰম লাগিলে ৰে সোনকালে যাওঁ আৰু ঘৰত নোৱাৰো আৰু এই গৰম এতিয়া আমি ঘৰলৈ যাই আছো আমি ঘৰলৈ যাই আছো জিগু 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 দৰজা খোল আমাৰ কুকুৰটো দৰজা খুলিছে আকালো অলপ ফুৰিব আহিছোঁ আবেলি এইটো আমাৰ গাঁৱৰে পুখুৰী চাওক কিমান বহুত মাছ আছে পুখুৰী আৰু মোৰ লগত আছে এইখিনি সৰু পোনা আহিছে পোনা বুলিয়ে ক'লো অলপ ফুৰি আমি আবেলি এনেকে বহি থাকোঁ ইয়াতে এইটো আমাৰ ৰাস্তা সেইখন বজাৰ দেখাই পাইছে
ভাল লাগে তেনে হলে লাইক করিব শেয়ার করিব লগতে চ্যানেলটো